সকলকে পুনৰবাৰ স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল বৰুৱা ষ্টেবললৈ। আৰু কথা হ'ল কি, মই টাৱাং ৰাইড কৰাৰ পিছত মানে ভিডিঅ' তেনেকৈ দিব পৰা নাই আৰু অলপ গাঁও বেয়া হ'ল ঠিক, সেইটো কাৰণে ভিডিঅ' দিয়া হোৱা নাই। আৰু যিহেতু মই প্ৰত্যেকটো ৰাইড কৰাৰ পিছত এটা ফিনিচিং ভিডিঅ' দিওঁ, মানে যিটোত নেকি মানে গম পায় যে ৰাইডটো কেনেকুৱা গ'ল বা ৰাইডৰ গোটেই কথাখিনি সম্পূৰ্ণ গম পায়, মানে সেইটো কাৰণে বোলো ভিডিঅ' এটা দিওঁ। আৰু হ'ল বাৰু ৰাইড কৰা, আমি 24 তাৰিখে ঘৰ পালোহি, খুব ভালে ভালে ঘৰ পালোহি। বাকী এতিয়া কথা হ'ল কি, প্ৰথম কথা, নৱবৰ্ষৰ আন্তৰিক শুভেচ্ছা 2024 চন আহিলে, আৰু সকলোৱে যাতে 24 চনটো ভালে ভালে যাওক তাৰে কামনা কৰিলোঁ। মোৰ গাও বৰ ঠিক নহয়, বৰ অসুস্থতা নাই, আৰু সেইটো কাৰণে ক'তো পাৰ্টি চাৰ্টি যোৱা নাই, যিহেতু জানেই আৰু আমি ৰাইডাৰ মানুহ, পাৰ্টি চাৰ্টি এইবিলাকনো কি আৰু, ৰাইডেই মেইন। 24টো অনাগত দিনত কি হয় নাজানো, আৰু ভাল ভাল ৰাইড কৰিবলৈ চেষ্টা কৰিম। বাকী নৱবৰ্ষৰ আন্তৰিক আকৌ এবাৰ শুভকামনা জনালোঁ, নতুন বৰ্ষৰ ভালে ভালে যাওক, চবৰে আনন্দ ফূৰ্তি কৰক, খালি আনন্দ ফূৰ্তিৰ মাজতে যাতে নিজকো পাহৰি নাযায়, লগতে আৰু যোনখিনি ধৰি লওক পৰিয়ালে 2023 চন বা 22 চনত কাৰোবাক হেৰুৱাইছে, সেই পৰিয়ালখিনিত অন্তত 1 জানুৱাৰী দিনটো সেইখিনিৰ কাৰণে চাগে বহুত ভয়ানক দিন, গতিকে সকলোৰে কথা ভাবক, নিজেও ফূৰ্তি কৰক, আনন্দ কৰক। বাকী সেইখিনি, বাকী লেটছ গ' আৰু আজিৰ তেনেহ'লে আৰম্ভ কৰোঁ টাৱাঙৰ বিষয়ে, কেনেকৈ গ'ল টাৱাং ৰাইডটো আৰু বাজেট কি হ'ল সকলোখিনি ক'বলৈ চেষ্টা কৰিম, লেটছ গ'। আৰু প্ৰথম কথা হ'ল, আমি ৰাইড কৰিছিলোঁ দুজন মানুহে, মানে গম পায় ডিম্পু আৰু মই, আৰু দুজন মানুহ, আৰু আমাৰ বাইক এখন আছিলে আৰু NS160 আছিলে। আমি ৰাইডত ওলাইছিলোঁ 22 তাৰিখৰ দিনা, মানে ডিচেম্বৰ 22 তাৰিখৰ দিনা আমাৰ কাৰ্যসূচীয়েল হৈছিল, 3 দিনীয়া কাৰ্যসূচী। আৰু আমি ফাৰ্ষ্ট ডে গৈছিলোঁ দিৰাং গৈছিলোঁ, আৰু দিৰাঙৰ পিছত নেক্সট ডে আমি টাৱাং অভিমুখী যাত্ৰা কৰিছিলোঁ, আৰু এদিন ৰৈ দিছিলোঁ আমি, এদিন ফাৰ্ষ্ট ডে ৰৈ দিছিলোঁ 22 তাৰিখৰ দিনা দিৰাঙত, আৰু ছেকেণ্ড ডে 23 তাৰিখৰ দিনা ওলাই আমি 23 তাৰিখৰ দিনা ৰাতি ৰৈ দিছিলোঁ টাৱাঙত, আৰু নেক্সট ডে আমি আৰু কণ্টিনিউ ন মানে 5-6টা বজাত আমি শোৱাৰ পৰা উঠি টাৱাঙৰ মনেষ্ট্ৰীখিনি এক্সপ্ল'ৰ কৰি আমি নেক্সট 9টা বজাত টাৱাঙৰ পৰা ৰাইড ষ্টাৰ্ট কৰিছিলোঁ, আৰু আমাৰ ৰাইড 11:30 ৰাতি 11:30 বজাত কমপ্লিট কৰিছিলোঁ, 470 কিলোমিটাৰ। গতিকে তাৰপিছত কৈ আছোঁ ৰ'ব, আৰু প্ৰথম কথাটো আপোনালোকক কৈ লৈছোঁ, প্ৰথম টাৱাং আপোনালোকে ৰাইড কৰোঁতেনে যদি পৰাপক্ষত পাৰিলে ডিচেম্বৰত ৰাইড কৰিব, জানুৱাৰীত এক্সট্ৰিম লেভেলত মানে স্ন' পৰে, মানে বৰফ গিৰে, আৰু পাৰিলে ডিচেম্বৰ মাহত ৰাইড কৰিবলৈ চেষ্টা কৰিব। আৰু দুজন মিলাই গ'লে মোটামুটি একদম ধুনীয়া খৰচত গুচি আহিব পাৰিব, পাৰিলে চাৰিজন যাব দুখন বাইক বেছি সুবিধা হয়। আৰু দ্বিতীয় কথা, ৰাইডটো আপোনালোকে যদি ভাবে যে মই দিৰাঙত ৰুম, তেতিয়াহ'লেও মোটামুটি ৰাতিপুৱা 5টা বজাত ৰাইডটো আৰম্ভ কৰিব, আৰু ইয়াতে তেলটো ভৰাই ল'ব, পাৰিলে আগদিনাই ভৰাই থ'ব, ফুল টেংকি কৰি ল'ব। আৰু দ্বিতীয় কথা, যেতিয়া আপোনালোকে ভালুকপুঙত পাবগৈ, আৰু যদি ILPখন আপুনি ইয়াতে বনাই লয় বা নবনালেও একদম কোনো কথা নাই, ILPৰ ক্ষেত্ৰত আপোনালোকক মই একদম নিঃসন্দেহে কৈ দিছোঁ, উইদিন 5 মিনিটত মানে 5 মিনিটত আপোনালোকৰ ILPখন ধুনীয়াকৈ ওলাই যাব, একো টেনশ্যন হ'বলগীয়া নাই। ILP আমাৰ অলৰেডি 3 মিনিটত ওলাই গৈছে ILP, মই আগৰ ভিডিঅ'টোত আপোনালোকক দেখুৱাইছিলোঁ বাৰু। আৰু তাৰপিছত নেক্সট আপোনালোকে গৈ দিৰাঙো ৰখি দিব, দিৰাঙত এটা ধুনীয়া হোমষ্টে আছে, ঢেৰ হোমষ্টে আছে, তথাপি আমি যোনটোত আছিলোঁ সেইটো আছিলে দিৰাং কুঞ্জ বুলি, মই ডেছক্ৰিপশ্যনত তেখেতৰ নাম্বাৰ আৰু ইনষ্টাগ্ৰাম আইডি দি দিছোঁ, কণ্টেক্ট কৰিব, বৰ ধুনীয়া মানুহ, মানে ভাল আচাৰ ব্যৱহাৰ কৰে, আৰু মেইন কথাটো হৈছে তাৰ মানুহখিনি খুবেই ভাল, মানে মেইনলি মানে মানুহখিনি ভাল পাব। আৰু দ্বিতীয় কথা, আপোনালোকে সেইদিনা দিৰাঙৰ ৰৈ দিব, ৰৈ দিয়াৰ পিছত আৰু মোটামুটি হোটেল আমি লৈছিলোঁ, মানে দুজনৰ মিলাই 1000 আছিলে, আৰু খোৱা বোৱা মিলাই আমাৰ মানে আমি মাছ মাংসও খাই দিলোঁ, আমাৰ মোটামুটি 1900মান বিল হৈ গৈছিল, মানে আৰু যিহেতু আমাৰ চাহ ব্ৰেকফাষ্ট সকলোখিনি তাতে ইনক্লুড হৈ গ'ল মানে। আৰু আপোনালোকৰ কথা, সেইখিনি কোনোবাই হয়তো ব্ৰেকফাষ্ট নকৰিব পাৰে বা তাত নকৰিব পাৰে, বেলেগত কৰিব পাৰে, খালি এটা কথা আপোনালোকক কওঁ দেই, মানে বেলেগ তুলনাত খাদ্যৰ দামটো অকণমান মানে বেছি, মানে খাদ্যৰ দামটো অকণমান মানে বেছি পাব, বাকীটো ঠিক ঠাক, আৰু মানুহখিনি পুৰা একদম মানে পুৰা ভাল মানে দেই, আপোনালোকক ধুনীয়াকৈ বতাই দিব সকলো কথাখিনি। তাৰপিছত নেক্সট কৈ দিওঁ, সেইদিনা আপোনালোকে দিৰাঙত থকাৰ পিছত টাৱাঙত গুচি যাব, টাৱাঙত আপোনালোকে ৰুব পাৰিব ধুনীয়াকৈ, টাৱাঙতো তেনেকৈ আপোনালোকে পাৰিলে হোমষ্টে বিচাৰিব দেই। আমি অৱশ্যে আমি হোটেল ল'লোঁ বাৰু, হোটেল ল'লে অকণমান দিগদাৰ হৈ যায়, দামো বেছি পৰে, প্লাছ আপোনালোকে মানে ইমান ফিলটো নাপাব ন, মানুহৰ মেইন কথাটো ফিলটো লোৱাটো,
গতিকে ফিল্ড বস্তুটো নাপাব। গতিকে ফিল্ড ল'বৰ কাৰণে আপোনালোকে হোমষ্টে থাকিব, নহ'লে চাং এফালে আমি থাকিছিলোঁ অল্ড মাৰ্কেটত, মানে আপোনালোকে টাৱাঙৰ মনেষ্টি আচপাচ এনেকুৱা থাকিব পাৰে, তেনেকুৱাটো বেছি নলয় 1000 বা হোমষ্টেবিলাকত 1500 লৈ ল'ব খালি দেই, খালি ফেচিলিটিটো ভাল পাব সেইমতে, তেনেকুৱা কথাত আমি কণ্টেক্ট কৰিছিলোঁ বাৰু। আৰু নেক্সট দিনা আপোনালোকে পাৰিলে সেইদিনা থাকি তাত, পিছদিনা আপোনালোকে টাৱাঙৰ এক্সপ্ল'ৰ মনেষ্টিজনে এক্সপ্ল'ৰ কৰিব পাৰে, নতু আপোনালোকে বুমলা পাছ মাৰি দিব পাৰে। আৰু আমি বুমলা পাছলৈ যাবলৈ নহ'লে আৰু অলপ দিগদাৰ হৈ গ'ল, বুমলা পাছৰ কাৰণে আপোনালোকে স্পেচিয়েল পাৰ্মিট লাগিব ডিচি ওচৰত, আৰু সেইটো ইমান টেনশ্যন ল'বলগীয়া নাই, ডিচি অফিচ গ'লেই হ'ল, তেখেতলোকে বনাই দিব পাৰ্মিটখন, আৰু বেছি ইমান টেনশ্যন ল'বলগীয়া নাই বুমলা পাছত যাব। খালি পুৰা তাত ব্লেক আইচ মানে থাকে, ব্লেক আইচ থাকে, সেইটো কাৰণে আপোনালোকে পুৰা অলপ ৰিক্সি হ'ব আৰু, মানে সাৱধান হ'ব, আৰু পাৰিলে আৰু পুৰা কাপোৰটো অলপ হেভি পিন্ধিব দেই, পুৰা একদম ঠাণ্ডা, যিহেতু মেইন কথাটো যে আপোনালোকে কাণকেইখনৰ ছেফটিটো চাব, মুখৰ ছেফটিটো, ঠাণ্ডাটো বতাহটো যাতে নোসোমায়, আৰু তাৰ উপৰি হাতৰ মানে যোনজনে মেইনলি বাইক চলায় মানে তেখেতৰ হেণ্ড গ্ল'ভছো মানে ৰাইডিং হেণ্ড গ্ল'ভছ নহ'ব দেই, তাতকৈ অলপ মানে উলৰ কিবা হেণ্ড গ্ল'ভছ লগাবলৈ চেষ্টা কৰিব। তাৰপিছত তেনেকৈ আপোনালোকৰ সেইখিনি কথাটো, আৰু বুমলা পাছো মাৰি আহি আপোনালোকে সেইদিনা আকৌ নেক্সট টাৱাঙতে ক'ৰবাত ৰখি দিব পাৰিব, ৰখি দি পিছদিনা আপোনালোকে যদি এতিয়া মই আমাৰ দেৰগাঁও হয় আৰু বা তেনেকুৱা হয় একেদিনা মাৰি দিব পাৰিব যদি সাহসটো কৰে মানে, আৰু নকৰিলে আপোনালোকে আকৌ হেৰি দিৰাঙৰ ৰখি দিব লাগিব, তেনেকুৱা এটা কথা। নতু কিন্তু আমি সেইদিনা সাহস কৰিলোঁ আৰু প্ৰায় আমি 23 তাৰিখৰ দিনা ৰাতিপুৱা উঠি আমি টাৱাং মনেষ্টি এনেকৈ কভাৰ কৰিবলৈ চেষ্টা কৰিলোঁ। মনেষ্টি কভাৰ কৰাৰ পিছত আমি ডাইৰেক্ট 9 বজাত ৰাইড ষ্টাৰ্ট কৰি আমি কণ্টিনিউ আহিছোঁ, ক'তো নৰখাকৈ। প্ৰায় চেঁচাত আমি মেগী খাবলৈ ৰখিছিলোঁ, আৰু ৰখি আমি ৰাতি প্ৰায় 11 বজাত আমাৰ দেৰগাঁৱত আমি পাই গৈছিলোঁহি। গতিকে তাৰপিছত এতিয়া ডাইৰেক্ট আপোনালোকে সুধিব যে এইবিলাক বাদ দিয়া বা ডাইৰেক্ট বাজেটটো কোৱা, আমাক লাগে বাজেটটো। গতিকে বাজেটটো সেই কথাটো ক'বলৈ গ'লে এনেকুৱা ধৰণৰ, চাওক কিছুমান কথা নিজৰ ওপৰত ডিপেণ্ড কৰে বাজেটটো কথাটো। মই আপোনালোকক ডাইৰেক্ট কথা এটা কৈ দিওঁ, যদি আপোনাৰ বাইকখনে 41 কিলোমিটাৰ ছমথিং মাইলেজ দিয়ে, আপুনি 3-দিনীয়া কাৰ্যসূচীয়ে যায়, এদিন দিৰাঙৰ ৰুম, এদিন টাৱাঙৰ ৰুম, ছেম প্লেনিং আমাৰ দৰে, অলমষ্ট 8000 টকা, একদম 8000 টকাত, দুজন পাৰ্চনত 8000 টকাত একদম ধুনীয়াকৈ ঘূৰি আহিব পাৰিব, মই কথা দিছোঁ, সেইটো মানে একদম পাৰিব মানে পাৰ্ফেক্টলি। আৰু আমাৰ আগতে খালি কৰিব লাগিব দিৰাঙত এদিন ৰৈ, নেক্সট দিনা আপোনালোকে টাৱাং গৈ, টাৱাঙত অকণমান ৰাতিপুৱাতে খালি 6 বজাত একদম আৰ্লি মৰ্ণিং উঠি টাৱাংখন বৌদ্ধ মনেষ্টি চনেষ্টি এক্সপ্ল'ৰ কৰি ধুনীয়াকৈ 9 বজাত ওলাই দিলে আপুনি দেৰগাঁও হওক বা আজি নগাঁও হওক কোনোবা ঠাইত ওচৰে হ'ব, আমাৰ দেৰগাঁওটো অকণমান দূৰেই হৈ যায় ন, গতিকে ধুনীয়াকৈ পাই যাবহি। আৰু যদি আপোনালোকে তাতকৈ বেছিদিন থাকিব বিচাৰে তেতিয়াহ'লে আপোনালোকে অলপ পইচা সৰহকৈ নিব লাগিব, মেইন কথাটো নহয় জানো, গতিকে সেই খাতিৰত আপোনালোকে 5000 মানকৈ লৈ গ'লে আৰু দুজনো হৈ যায়। আৰু যদি আৰু তাৰোপৰি এটা কথা কওঁ আপোনালোকক, গ্ৰুপ ৰাইড হ'লে অলপ ভাল হয়, মানে কেলৈ ধৰি লওক এতিয়া আমি যোনটো হোমষ্টেত আছিলোঁ কোনজন যে সেইখনত ডাবল বেডিং দিছে, মানে একদম 4টা ধুনীয়া কাটে মানে পাৰফেক্ট, গতিকে 4টামানতটো হ'লেতো ধুনীয়া হৈ যায় ন, গতিকে সেইখিনি চাব। গতিকে বাকী এই ক্ষেত্ৰত কাগজ পাতি বাইকৰ লৈ যাব, আৰু এটা কথা কিছু আমাক ভয়ো খুৱাইছিলে, যিহেতু এটা সঁচা কথা আপোনালোকক কওঁ, মেইনলি আমাৰ DL আছিলে মানে ড্ৰাইভিং লাইচেন্স, মোৰ LL আছিলে, কিন্তু একো টেনশ্যন নাই, খালি ৰাইডিং বস্তুটো যোনটো ৰাইডাৰ মেইনটেনেঞ্চ সেই বস্তুটো মেইনটেইন কৰিব, অকল ৰাইডিং গিয়াৰ পিন্ধিলেই নহ'ব, বা ৰাইডিং যোনটো ৰাইডিং আপুনি চলোৱা বস্তু নহওক বা ৰাইডিং যোনটো বস্তুটো সকলোখিনি মানে মেইনটেইন কৰিবলৈ চেষ্টা কৰিব, যাতে আঁতৰৰ পৰা এজনে কয় যে এই দুটা ৰাইডাৰে হয় তেনেকুৱা, আৰু আমি সেই বস্তুটো মেইনটেইন কৰিছিলোঁ, গতিকে ধুনীয়াকৈ ক'তো মানে একো আমাৰ চেফটিকো পোৱা নাছিলোঁ, ধৰা নাছিলে ক'তো, ধুনীয়াকৈ আমি ঘূৰি আহিলোঁ। খালি দ্বিতীয় কথা পাহাৰ ৰাস্তা, আৰু অলপ এক্সপিৰিয়েঞ্চ যদি আছে তেতিয়াহে অলপ ৰিক্স লওক, বহুত বেছি ইউ কাৰ্ভ টাৰ্ণিং, গতিকে তাত আপোনালোকে লিন কৰিব লাগিব, বাইকবোৰ লিন কৰিব লাগিব, এতিয়া লিন যদি কৰাৰ অভ্যাসটো আছে তেতিয়াহ'লে যাওক, নতু অলপমান ৰিক্সি আছে। আৰু মেইনলি যিটো টাৱাঙৰ মানে চেলাপাছ পোৱাৰ আগত যিটো ৰাস্তা, মানে চেলাপাছলৈ ধৰি লওক 10 বা 20 কিলোমিটাৰমান থকা যিটো ৰাস্তা, ভেৰি ডেঞ্জাৰাছ ৰোড, গতিকে সেই ৰোডটো কথাটো মই অকণ ক'লোঁ, বাকী সেইখিনি আছিলে ক'বলগীয়া। আপোনালোকে যাওক বৰ ধুনীয়া ঠাই, খালি কাপোৰ কানি অলপ বেছিকৈ পিন্ধিব, ডিচেম্বৰ মাহত যাওক, জানুৱাৰীলৈ অলপ নথ'ব খালি, আৰু হাতমোজাবিলাক কৈছোঁ, হামিলি হাতমোজাযোৰ অলপ ভাল লগাওক, ঠিক আছে, গতিকে সেইখিনিয়ে ক'বলগীয়া। বাকী মোটামুটি বাকী নৱবৰ্ষৰ 3 নম্বৰবাৰ শুভেচ্ছা জনালোঁ,
ভালে ভালে যাওক নববৰ্ষৰ নতুন নতুন ভিডিঅ' আহি থাকিব, খালি অলপ পি ছাপোৰ্ট কৰিব। এক বছৰ দিন কমপ্লিট হৈ গ'ল চেনেলটো, খালি গ্ৰ'থ ইমান হোৱা নাই দেখিছে, গতিকে মাৰিব আৰু ছাৰ দাই। যদি ড্ৰবেক পায় সেইবোৰ ক'ব যে ক'ত ড্ৰবেক পাইছে, বেয়া লাগিছে এইটো ভিডিঅ', সেইটোও ক'ব। শ্বৰ্ট ভিডিঅ' দিব লাগে নে অলপ লং ভিডিঅ' লাগে সেইখিনিও ক'ব। গতিকে গোটেইখিনি ক'লে ভাল লাগিব নহয় জানো। গতিকে বি কেয়াৰফুল, বি ছেফ, নৱবৰ্ষৰ আন্তৰিক শুভকামনা জনালোঁ। আৰু এইটোৱে আৰু শেষৰ বৰ্ষৰ ভিডিঅ' বুলি ক'লে এইটোৱেই, গতিকে লাষ্ট ভিডিঅ'। আৰু ভিডিঅ'টো কাইলৈ পাব্লিছ কৰি দিম, আপোনালোকে 1 জানুৱাৰী দিনা চাব পাব, সকলোখিনি জানি ল'ব। বাকী যি যি লাগে মই ডেছক্ৰিপশ্যনত সকলোখিনি দিবলৈ চেষ্টা কৰিম, গতিকে ডেছক্ৰিপশ্যনত সকলোখিনি দি দিম। দিৰাং কুঞ্জ বা টাৱাঙৰ যিটো হোটেল চোটেলো মই দি দিম, আৰু তাতো এজন ল'ৰাও আছে আমাৰ, মই তেখেতৰ ফোন নম্বৰ দি দিম, যোগাযোগ কৰি থাকিব পাৰিব। আৰু কি, থেংক ইউ, ভিডিঅ'টো চাব, কেনেকুৱা পালে কমেণ্ট কৰিব। বাই বাই, হেপী নিউ ইয়াৰ।